প্ৰথমতে মই হোলীৰ শুভেচ্ছা জনাইছোঁ বি টি আৰবাসী আৰু অসমবাসীক আমাৰ পবিত্ৰ হোলী দৌল মহোৎসৱ আহি আছে অহাকালি আৰু পৰহি তো এইবছৰ খুব ভাল এটা পৰিৱেশ গতিকে দৌল মহোৎসৱ খুব ভালকৈ উদযাপন কৰিম ইয়াৰ কাৰণে মই সকলোলৈ দৌল মহোৎসৱৰ শুভকামনা জ্ঞাপন কৰিছোঁ আজি আমাৰ কোকৰাঝাৰ লোকসভা সমষ্টিটো লৈ পেলাই আমাৰ এন ডি এৰ যিখিনি দল আছে বি জে পি ইউ পি পি এল আৰু এ জি পি আমাৰ কৰ্মকৰ্তা কাৰ্যকৰ্তাৰ লগত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইণ্টাৰেকশ্যন কৰিব আলোচনা কৰিব আৰু তেখেতে আমাক মাৰ্গদৰ্শন কৰিব আৰু সেইকাৰণে এটা শ্বৰ্ট ভিজিট মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আজি হৈছে চিৰাঙত আৰু আজি আমি আমাৰ সকলো দলৰ আমাৰ ই এম এম চি এল এ এম এল এ মন্ত্ৰী সকলো কোকৰাঝাৰ লোকসভা সমষ্টিৰ আমাৰ তিনিটা দলৰো নেতৃবৃন্দ সকলো ই উপস্থিত হৈছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি চবেই আদৰণি জনাম লগতে তেখেতৰ যিটো মাৰ্গদৰ্শন সেইটো আহি থকা যিটো লোকসভা নিৰ্বাচন ইয়াত আমাক বহুত ভালকৈ আমি জিকিবৰ কাৰণে আগবাঢ়ি যাব পাৰিম আমাৰ দলৰ কৰ্মকৰ্তা কাৰ্যকৰ্তাবিলাক উৎসাহিত হ'ব চাওক তেখেতৰ জালত তেখেতে নিজে পৰিছে আমিতো কি প্ৰতিষেধক কৰিম তেখেতৰ নিজৰ কাম নিজৰ চিন্তা নিজৰ কিবাতে তেখেতে যাই পেলাই আজি কিবা এটা ক'ৰ্ডে কিবা এটা কৈ আছে গতিকে আমিতো তাত আৰু একো ক'ব লগা নাই তেখেতক এনে ব্যক্তিগতভাৱে ভাল পাওঁ তেখেতে মানুহ হিচাপে কিন্তু বাকী ৰাজনীতিটোতো আৰু কি কৰিম আমিতো কিবা কৰিব পৰা ৰাস্তাত নাই এইটোতো ক'ৰ্ডে কৈ আছে মই কেনেকৈ ক'ম এতিয়া এইটো ক'ৰ্ডে কৈ আছে সেইটোলৈকে ৰখক ৰায়দানটো কি আহে কি নাই তেতিয়া মানে গম পাম চাওক এম চি এল এতে হাৰিছে তেখেতে যিটো কেণ্ডিডেট দিছে শাম্ফা বৰগৈয়াৰী ডাঙৰীয়া তেখেতে এম চি এল এতে হাৰিছে আৰু ইমান ডাঙৰ মানে পঁচিছটা এম চি এল এ চিটটো কেনেকৈ জিকিব এটা এম চি এল এ চিটত হাৰি গ'ল আৰু সেই মানুহজন পঁচিছটা এম চি এল এ চিট কেনেকৈ জিকিব গতিকে তেখেতসকলৰ এইবাৰৰ নিৰ্বাচন জাষ্ট নিজৰ কৰ্মীসকলক ধৰি ৰাখিবৰ কাৰণে নিৰ্বাচনটো খেলিছে জিকিবৰ কাৰণেতো নহয়েই কাৰণ আগতে যেতিয়া পাৱাৰত আছিলে তে তেতিয়াও নিজিকিলে আৰু অংকবিলাক ভুল হৈ গ'ল আমাৰ অংক এতিয়া কাৰেক্ট আমি এন ডি এ হিচাপে আছোঁ আৰু দুই তিনিটা ইফালে ইফালে জাপ মাৰিব বিচৰা নাই তেখেতে আৰু ইফালে ইফালে অংকবিলাক কৰি থাকে গোটেই অসমত কেণ্ডিডেট দিয়ে আৰু উইড্ৰ কৰে এতিয়া কৈছে আৰু পাঁচটা ইলেকশ্যনত খেলিম আমিতো আৰম্ভণিৰ পৰা এটাতে খেলিম বুলি কৈছোঁ কোকৰাঝাৰতে খেলিম বুলি কৈছোঁ কোনো ল'ৰচৰ নাইক এটাতে খেলিম আৰু এতিয়া এটাতে আমি ঠিক কৰিছোঁ বাকী যিটো আছে আমাৰ দলং দৰং ওদালগুৰি দিলীপ শইকীয়া ডাঙৰীয়া বিজেপিৰ কেণ্ডিডেট হয় আমি তেখেতৰ কাৰণে অলৰেডি আমাৰ কেম্পেইন মানে প্ৰায় কমপ্লিটেই হৈ গ'ল তেজপুৰ সমষ্টিত আমাৰ যিখিনি আমাৰ মানুহ আছে আমাৰ তাতে কেম্পিঙৰ কাম আৰম্ভ হৈ গৈছে এইটো মানে যিটো আছে বৰপেটা বৰপেটাত আমাৰ যিবিলাক দল সংগঠন আছে আমি যিখিনি পাৰোঁ সেইখিনি আমি অলৰেডি আলোচনা বিলোচনা কৰি দিছোঁ চ' আমাৰ আইডিয়াটো আমাৰ চিন্তাধাৰাটো একদম ক্লিয়াৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি দেশখন যিটো লেভেলত লৈ গৈছে স্বাধীনতাৰ পয়সত্তৰ বছৰৰ এইখিনি সময়ত আমি যিটো অনুভৱ কৰি আছিলোঁ সেই অনুভৱ কৰাতকৈ বহুত বেছি ওপৰত আজি দেশখন প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লৈ গৈছে গতিকে আজি আমি দলত থাকিলেও নাথাকিলেও সাধাৰণ নাগৰিক হিচাপে আমাৰ সকলোৰো দায়িত্ব যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী কৰাৰ কাৰণে শক্তিশালী ৰূপত তেখেতক এটা প্ৰধানমন্ত্ৰী দায়িত্ব দিয়াৰ কাৰণে আমি সকলো আহিব লাগিব কাম কৰিব লাগিব ভোট দিব লাগিব কেণ্ডিডেটক জিকাব লাগিব তেতিয়া ভাৰতবৰ্ষখন এটা বিকশিত দেশ গঢ়াৰ কাৰণে যিটো তেখেতৰ সপোন সেইটো বাস্তৱত ৰূপায়ণ হ'ব আৰু আমিও চবেই এটা বিকশিত দেশৰ নাগৰিক হিচাপে আমি থাকিব পাৰিম ছেকেণ্ড কথা হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়া দায়িত্ব লোৱাৰ পিছত অসমখনৰ সমগ্ৰ দিশতে পৰিৱৰ্তন হৈ গ'ল এটা হ'ল যিটো আন্তঃগাঁথনি আজি অসমখন ভাৰতৰ ভিতৰত শ্ৰেষ্ঠ ৰাজ্য এখন বনাবৰ কাৰণে উন্নত এখন ৰাজ্য হিচাপে গঢ় দিয়াৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো অন্তৰ্গঠনি আজি নিৰ্মাণ কৰিছে এই কথাটো কোনো কল্পনাই কৰা নাছিলে ছেকেণ্ড কথা সাময়িকভাৱে সামাজিক পৰিৱেশ পৰিস্থিতিবিলাক যেনেকৈ সলনি হ'ল বাল্য বিবাহৰ পৰা লৈ পেলাই ড্ৰাগছৰ পৰা লৈ পেলাই যিটো কৰাপশ্যনৰ পৰা লৈ পেলাই স সকলো এটা যিটো ট্ৰেন্সফৰ্মেশ্যন আনিছে পৰিৱৰ্তন আনিছে সেইটো মানে সদায় আমাৰ অসমৰ ৰাইজে এইটো শলাগ ল'ব গতিকে এনেকুৱা এটা পৰিৱেশত আজি এন ডি আৰ লগত ইয়াত আগত থিয় দিব পৰা কোনো প্ৰাৰ্থী নাই কোনো দল নাই অসমৰ নিৰ্বাচন লোকসভা নিৰ্বাচন খুব ভাল হ'ব কিছুমান মানুহক জবৰদস্তি ধৰি অবৰ কৰা হৈছিলে ইয়াত কোনো অবৰ নাই ইয়াত আছে ৰাজবংশী আছে বা বঙালী আছে গোৰ্খা আছে বড়ো আছে বিভিন্ন জনগোষ্ঠী আছে অ বড়ো বুলি ক'লে কিছুমান জনগোষ্ঠীক লৈ পেলাই জবৰদস্তি এটা অ' বড়ো টাইটেল দিছিলে অ বড়ো বুলি কোনে যিসকলে নেতৃত্ব দিছিলে তো এতিয়া অ বড়ো বুলি ইয়াত কোনো সংগঠন নাছিলে আজি এই পৰিৱেশটো আজি এই তিনিটা বছৰত আমাৰ চৰকাৰ অহাৰ পিছত আজি বিজেপিৰ যিটো উদ্দেশ্য আছিলে সমন্বয় কৰিব লাগে ইউ পি পি এলৰ যিটো উদ্দেশ্য আছিলে সমন্বয় কৰিব লাগে এই পৰিৱেশবিলাক এতিয়া দূৰ হৈ গ'ল এতিয়া চব জাতি জনগোষ্ঠী একত্ৰিত হৈছে আমি চবে ভাৰতীয় মানুহ আমি সকলো অসমৰ বাসিন্দা আমি সকলো বি টি আৰত একেলগে থাকোঁ বি টি আৰত শান্তি সম্প্ৰীতি উন্নয়ন লাগে আৰু এই ক্ষেত্ৰত চবেই এক হৈ গৈছে আৰু এজনক আনজনক এজনে আনজনক বাদ দি পেলাই ৰাজনীতি কৰি ইয়াত না উন্নয়ন হ'ব না সমন্বয় হ'ব না শান্তি হ'ব একোৱেই নহ'ব এই কথাখিনি আজি ৰাইজে চবেই উপলব্ধি কৰিছে কিন্তু সেই মানুহবিলাকে কিছুমান মানুহ আছে যিসকলে সমাজ বিভাজন কৰি ধৰ্ম বিভাজন কৰি কিবা কৰি ৰাজনীতি কৰিব বিচাৰে এটা ভুৱা কথাবিলাক কৈ পেলাই দুৰ্নীতি ভ্ৰেষ্টাচাৰ অপশাসনেৰে ৰাজনীতি কৰিব বিচাৰিছে এই পৰিৱেশ আৰু বি টি আৰত নাই আজিৰ তাৰিখত যিটো এই আমাৰ বৰদৈচিলা আহি আছে ৰঙালী বিহু আহি আছে আজিৰ পৰিৱেশটো যেনেকুৱা চাফা হৈছে বি টি আৰটো এনেকুৱা চাফা হৈছে এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিব লাগিব প্ৰধানমন্ত্ৰী আহিব গৃহমন্ত্ৰী আহিব তো এইটো আৰু প্ৰমোদ বড়োৰ কথা নহয় ইলেকশ্যনটো এটা উৎসৱ আগতে হাগ্ৰামা মহিলাৰীয়ে ৰাজাৰ শাসন চলাইছিল কাকো আহিবলৈ দিয়া নাছিলে সেইকাৰণে বি টি আৰত উন্নয়নো হোৱা নাছিলে আমাৰ তিনিটা বছৰত প্ৰধানমন্ত্ৰী ডাঙৰীয়া দুবাৰকৈ আহি গ'ল গৃহমন্ত্ৰী ডাঙৰীয়া তিনবাৰকৈ আহি গ'ল ডিফেন্স মিনিষ্টাৰ দুবাৰকৈ আহি গ'ল আমাৰ বি টি আৰ অঞ্চলত কেন্দ্ৰীয় মন্ত্ৰী সঘনে আহি আছে ৰাজ্যৰ কেবিনেট মন্ত্ৰীসকল আহি আছে আপোনালোকে সোতৰটা বছৰৰ ৰিলটো টানি পেলাই চাওক বি পি এফৰ দিনত কোন আহিছিল গতিকে আজি মই ৰজা নহয় ইয়াত গণতন্ত্ৰ দেশ ৰাইজে ৰজা গতিকে ইয়াত ৰাইজৰ প্ৰতিনিধি আহিব চবেই ইয়াতে বি টি আৰ অঞ্চলটো চাইনাত নাইতো এইটো অসমতে আছে চ' অসমৰ মুখ্যমন্ত্ৰী ইয়াত আহিব লাগিব বি টি আৰ অঞ্চলটো আমেৰিকাত নাইতো এইটো ভাৰতত আছে ভাৰতত প্ৰধানমন্ত্ৰী আহিব লাগিব আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়া নিজকে ৰাজা বুলি ভাবিছিল ইয়াত কোনো আহিব নালাগে সি নিজে উঠি ৰজা বহি ৰজা সেইকাৰণে সেই সময়ৰ পৰিৱেশটো চাওক আপুনি কিমান এটা বেয়া এটা পৰিৱেশ আছিলে সংখ্যালঘু ভোটাৰো ভোটাৰে হয় ভাৰতীয় ভোটাৰ হয় নাগৰিক হয় চ' তেখেতসকলে আৰু সংখ্যালঘু বুলি ভাবিব নালাগে আমি আৰু এছ টি বুলি পেলাই এছ টি ভোট কৰিবলৈ নাযাওঁ বড়ো ভোট কৰিবলৈ নাযাওঁ ভাৰতৰ নাগৰিক হিচাপে ভোট দিওঁ যদি ইয়াতে বঙালীয়ে বঙালী ভোট কৰি দিয়ে বা মানে বড়োই বড়ো ভোট কৰি দিয়ে সংখ্যালঘু সংখ্যালঘু ভোট কৰি দিয়ে ভাৰতবৰ্ষ থাকিল ক'ত গতিকে চবে ভাৰতীয় মানুহ হিচাপে চিন্তা কৰিব লাগে আৰু আপোনালোককো মই অনুৰোধ কৰোঁ তেনেকুৱা বিভাজনটো কথাবিলাক মানে বাদ দিব লাগে আৰু এতিয়া সংখ্যালঘু বুলি ছেপাৰেটলি চাব নালাগে নাগৰিকেই হয় দেশৰ ইলেকশ্যন হৈছে তাত চবে চবকো ভোট দিব লাগে ভাল কেণ্ডিডেট পাইছে ভোট দিব লাগে ভাল দলে কাম কৰি আছে ভোট দিব লাগে ভাল ভিজনেৰী নেতা আছে যিনে নেকি দূৰদৰ্শী নেতা আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া গতিকে তেখেতৰ লগত যোন প্ৰাৰ্থী আছে তাকে ভোট দিব লাগে সেইটো চিন্তা লৈ পেলাই আগবাঢ়িব লাগে চৰকাৰে কোনোবা কোনোবা বিভিন্ন কথা কয় এই কথাবিলাক আৰু লৈ পেলাই খুব দীঘলীয়া টানি আলোচনা কৰিব লগা কথা নাই তেখেতে কিবা এটা পাৰ্টিকুলাৰ চাৰ্কামছটেঞ্চত নিজৰ মনত কিবা এটা আহিছে সেইটো কৈ দিছে তো সেইটো কথাটো আৰু ইমান মানে টানিব লগা কথা নাই কথাটো হৈছে কি যে আজি ভাৰতৰ স্বাধীনতা পয়সত্তৰ বছৰ হৈ গ'ল এইখিনি সময়ত আজি আমি তেনেকুৱা সংখ্যালঘু জন জনজাতি অমুক তুমুক বুলি কথা পাতিব পৰা পৰিৱেশেই নাই কেইদিনমান কংগ্ৰেছৰ দিনত আছিলে এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দায়িত্ব লোৱাৰ পিছত আমাৰ দ্ৰৌ দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানী জনজাতীয় মূল তেখেত ভাৰতৰ ৰাষ্ট্ৰপতি হৈ গ'ল ৰামনাথ কোবিন্দী তেখেতে এছ চি মূলীয় মানুহ তেখেত ভাৰতৰ ৰাষ্ট্ৰপতি হৈ গ'ল ইয়াৰ পিছত আৰু তেনেকুৱা বিভাজন কৰি পেলাই আইডেণ্টিফাইড কৰি পেলাই কোনোবা তাৰে মানে এনেকুৱা কৰি পেলাই মানে কথা পতাৰ এতিয়া পৰিৱেশ ক'ত আছে ভাৰতত ভাৰত এটা বেলেগ লেভেলত গুচি গ'ল